ইয়াৰ পিছত পুলি ধৰি আপোনালোকে ৰুব লাগিব, আমি এটা ইনস্পেকশ্যন কৰিব আহিম, আমি চাম পুলিটো আপোনালোকে ৰুইছে নে নাই। গতিকে আমি অলপ আজি অলপ অলপ শুভ আৰম্ভণি কৰোঁ। তো একজন একজনকৈ আহিব প্ৰথম, তো আপুনি মাতক, কাক মাতে ফাৰ্ষ্ট? আমাৰ গাঁওবুঢ়া হাতী দিয়ক, গাঁওবুঢ়া হাতী। আমি উজান কৰি ৰামবিয়া কামৰূপ ডিষ্ট্ৰিক্টত আমি কৃষকসকলৰ মাজত 1500 পুলি বিতৰণ কাৰ্যসূচী আমি হাতত লৈছোঁ, আৰু এই পুলিসমূহ তেওঁলোকে আমাৰ ভাৰত চৰকাৰৰ পৰা ফ্ৰী অফ কষ্টত পাব, আৰু লগতে তেখেতসকলে এই পুলিৰ নামত তেখেতসকলে ছাবচিডি পাব, যিটো ছাবচিডি তেওঁলোকৰ 43 টকা হয় এজোপা পুলি যদি তেওঁলোকে ৰোপণ কৰে, তেওঁলোকে 43 টকা ছাবচিডি পায়। তো মিনিমাম তেওঁলোকে যদি 10 জোপা পুলি লগায় তেতিয়া তেখেতসকলে 430 টকা ছাবচিডি লাভ কৰিব। আৰু এই আমাৰ যোনটো আমাৰ এই আঁচনি, এইটো আমাৰ 2 বছৰ আঁচনি। এই প্ৰথম বছৰ তেওঁলোকে পুলিটো আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ অভয়াপুৰী আমাৰ ফাৰ্ম আছে আমাৰ 40 হেক্টৰৰ, তাৰ পৰা তেওঁলোকে এই পুলিটো আমি তেওঁলোকে পাইছে, আৰু লগতে অহা বছৰ তেওঁলোকে তেওঁলোকৰ একাউণ্টত তেওঁলোকৰ ছাবচিডিটো তেওঁলোকে সোমাব। আৰু আশা কৰিছোঁ যাতে এই পুলিসমূহ আমি যি পুলিসমূহ আমি বিতৰণ কৰি আছোঁ, এই কৃষক ৰাইজে এই পুলিসমূহ ভালকৈ লগাব, আৰু তাৰ বাবে আমি ইনস্পেকশ্যন কৰিবলৈ আহিম, তেওঁলোকে পুলিখিনি সঠিকভাৱে ৰুইছে নে নাই বা ইয়াৰ প্ৰতিপালন কৰিবৰ কাৰণে কি কি যত্ন ল'ব লাগে, তাৰ বাবে আমি দিয়া পৰামৰ্শ আমি তেওঁলোকক কৃষকসকলক দি থাকিম। আৰু আমি আশা কৰিছোঁ যে নাৰিকল উন্নয়নবোৰে এই নাৰিকল পুলিৰ জৰিয়তে নাৰিকলৰ খেতিটো আমি বৃদ্ধি কৰা, আৰু লগতে নাৰিকলৰ যিটো উৎপাদন ক্ষমতা সেইটো বৃদ্ধি কৰা হৈছে আমাৰ মূল লক্ষ্য।